রাজ্য বিভিন্ন প্রান্তত আগ্রাসী বানর কবলত পরিছে এতিয়া বিস্তৰ অঞ্চল মৰিগাঁও ভুড়াগাঁওত লুইটৰ প্ৰবল খহনীয়া সপ্তাহটোৰ ভিতৰতে খহনীয়াত যা গৈছে অঞ্চলটোৰ ২৫ৰ পৰা ৩০টা পৰিয়ালৰ ঘৰ দুৱাৰ ধেমাজিত গাই নদীৰ ঢলে ছিঙিলে মথাউৰি জলমগ্ন হৈছে কেইবাখনো গাঁও মথাউৰি ছিঙি যোৱাৰ ফলত পানীয়ে বুৰাইছে বিস্তীৰ্ণ অঞ্চল নাজিৰাতো বিস্তৰ অঞ্চলত বানৰ আগ্ৰাসনে বিধ্বস্ত কৰিছে খেতিপথাৰ ইখনৰ পিছত সিখন গাঁও কিন্তু প্ৰশাসনৰ নাই কোনো সাহায্য আগবাৰিষার বানে ভয়াবহ রূপ ধারণ করেছে ধেমাজিত গাই নদীর বানপানিয়ে ছিঙি লৈ গল মথাউরি রেসা লাম লাকতো নিরাপদ স্থানলৈ বন্যাক্রান্তর ধাপলি নাজিরা মরিগাঁওত লুইটর খহনিয়াই লৈছে রুদ্ররূপ এই দৃশ্য ধেমাজির ধেমাজিত গাই নদীর ভয়ঙ্কর বান কাই নদীর বানপানিয়ে ছিঙি লৈ গল মথাউরির এসোয়া জলমগ্ন হয়ে পড়ছে কেবাখনো গাঁও সাও ঘর দুয়ার সকলবোৰ পানির তলত মথাউরি ছিঙি যাওয়ার ফলত পানে বুড়াইছে বিস্তীর্ণ অঞ্চল লাম লাকতুলৈ নিরাপদ স্থানলৈ ঢাপলি মেলিছে বন্যাক্রান্তয় নিজৰ ঘৰ দুৱাৰ ভাঙি এতিয়া আশ্ৰয় লবলগীয়া হৈছে পথৰ কাষত অথবা মথাউৰিৰ ওপৰত এইটো মিছামাৰী নদী পানী সোমাইছে মিছামাৰী নদীয়ে এইটো মানে সম্পূৰ্ণ এই পিছফালৰ যিটো নদী কিনাৰ মথাউৰি আছে মথাউৰিটো তাতে মানে ছিঙি আনি পেলাইনি এইপিনে নীলখ নগাঁও কৌপাটিৰ পৰা ধৰি বিভিন্ন আজি তৰাণী পথাৰ হেৰি পালেঙি আৰু বালিগাঁওলৈকে এটা বৃহত্তৰ বানপানীৰ সৃষ্টি কৰিছে ইফালে মৰিগাঁৱৰ ভুড়াগাঁৱত লুইটৰ প্ৰবল খহনীয়া সপ্তাহটোৰ ভিতৰতে খহনীয়াত যাহ গৈছে অঞ্চলটোৰ ৩০টাকৈ পৰিয়ালৰ ঘৰ দুৱাৰ যাহ গৈছে তামোল পাণ নাৰিকলৰ বাৰী বহু বিঘা কৃষিভূমি এবাৰ দুবাৰ নহয় পাঁচ ছবাৰকৈ আপোন ঘৰখন হেৰুৱাবলগীয়া হৈছে অঞ্চলটোৰ বহু বাসিন্দাই স্থানীয় লোকৰ বিপদৰ সময়তো নিৰ্বিকাৰ হৈ আছে স্থানীয় বিধায়ক আৰু প্ৰশাসন কাক পালে আহি আজি পাঁচ ছয়বাৰমান হ'ল ঘৰ ভাঙা এতিয়া যাবও লাগিব কাপোৰখন ঘৰ নভঙা আগতে টানিলোঁ এতিয়া ওলাবও পৰা নাই গতিকে আজি এখন আছে উলিয়াবলৈ যামগৈ বুলি ভাবিছোঁ উলিয়াবও পৰা নাই আনহাতে নাজিৰাৰ চন্তকত চপৰা চপৰে খহিছে দীঘো নদীৰ কৰা ভয়ংকৰ বিপদত নাজিৰাৰ চন্তক বাকী নেৰা নেপেৰা বৰষুণৰ ফলত চন্তকৰ মথাউৰিটো মেলিছে বৃহৎ বৃহৎ ফাট জলসম্পদ বিভাগৰ লগতে স্থানীয় বিধায়ক দেৱব্ৰত শইকীয়াক অৱগত কৰিও পোৱা নাই কোনো সুফল ফলত এতিয়া বিনিত্ৰ ৰজনী কটাবলগীয়া হৈছে নাজিৰাৰ চন্তক বাকীয়ে যদিও ইঞ্জিনিয়াৰসকলে দুবাৰ এবাৰ আহিছিলে কিন্তু কোনো ধৰণৰ এতিয়ালৈকে একশ্যন লোৱা নাই আৰু একশ্যন লওঁতে লওঁতে আমাৰ এইফালে এতিয়া আমাৰ থাকিবলৈ জেগা নাইকিয়া হোৱা হৈছে এইখন বজাৰ বহুত ডাঙৰ এইটো পুৰণা বজাৰ হয় এইটো আহোম দিনৰে বজাৰ গতিকে বজাৰখন এতিয়া ইফালে যাবলৈ আপুনি যেনে গৰা কাৰণে দেখিছে ইফালেতো অৱস্থা বেয়া মানুহ বজাৰ কৰিবলৈ অসুবিধা হ'ব ব্যুৰো ৰিপৰ্ট নিউজ লাইভ